নমস্কাৰ বন্ধু বান্ধৱীসকল আগন্তুক হ'বলগীয়া ADRE আৰু আসাম পুলিচৰ এক্সামৰ বাবে খুবেই গুৰুত্বপূৰ্ণ 10টা জিকে কুৱেশ্যন লৈ আহিছো মোৰ এই চেনেলত আগতো মই জিকে ভিডিঅ'সমূহ দি ৰাখিছো যদি আপোনালোকে সেই ভিডিঅ'সমূহ চোৱা নাই ভিডিঅ'ৰ তলত ডেসক্ৰিপচনত এটা প্লেলিষ্টৰ লিংকটো পাই যাব তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব আহক আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ো আজি আমাৰ প্ৰথম প্ৰশ্ন হৈছে কোনখন ৰাজ্যত বিখ্যাত উমিয়াম হ্ৰদ অৱস্থিত ইয়াৰ অপচনসমূহ হৈছে মিজোৰাম মেঘালয় ত্ৰিপুৰা আৰু মণিপুৰ এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি মেঘালয় মেঘালয় ৰাজ্যত বিখ্যাত উমিয়াম হ্ৰদ অৱস্থিত উমিয়াম হ্ৰদৰ অন্য এটা নাম হৈছে বৰাপানী হ্ৰদ মেঘালয় ৰাজ্যৰ শিলং নগৰৰ 15 কিলোমিটাৰ উত্তৰে অৱস্থিত এক জলাধাৰ 1960 দশকত উমিয়াম নদীৰ বান্ধ দি ইয়াৰ সৃষ্টি কৰা হৈছিল এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছো নেক্সট কুৱেশ্যন নাম্বাৰ 2 কোন বংশৰ সুলতানসকলে দীৰ্ঘতম সময় দেশ শাসন কৰিছিল ইয়াৰ অপচনসমূহ হৈছে খিলজিয়া ডাইনেষ্টি লোডি ডাইনেষ্টি স্লেভ ডাইনেষ্টি আৰু টুগলক ডাইনেষ্টি ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ ডি টুগলক ডাইনেষ্টি টুগলক ডাইনেষ্টি সুলতানসকলে দীৰ্ঘতম সময়ত দেশসমূহ শাসন কৰিছিল নেক্সট কুৱেশ্যন নাম্বাৰ 3 পানিপথৰ দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল ইয়াৰ অপচনসমূহ হৈছে 1525 1526 1556 আৰু 1551 এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি 1556 1556 চনৰ 5 নৱেম্বৰত আকবৰৰ মোগলৰ বাহিনী আৰু হিমুৰ সৈন্যবাহিনীৰ মাজত পানিপথৰ দ্বিতীয় যুদ্ধ হৈছিল খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব নেক্সট কুৱেশ্যন নাম্বাৰ 4 মহেনজোদাৰো আৱিষ্কাৰৰ সৈতে জড়িত ভাৰতীয়জনৰ নাম কি ইয়াৰ অপচনসমূহ হৈছে ৰাখিল দাস বেনাৰ্জী RD চেটাৰ্জী WC বেনাৰ্জী SN বেনাৰ্জী এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ ৰাখিল দাস বেনাৰ্জী 1922 চনত ভাৰতীয় পুৰণা তিব্বক জৰীপ এজন বিষয়া ৰাখেল দাস বেনাৰ্জীয়ে মহেনজোদাৰো আৱিষ্কাৰ কৰিছিল নেক্সট কুৱেশ্যন নাম্বাৰ 5 শৰাইঘাটৰ যুদ্ধ কিমান খ্ৰীষ্টাব্দত হৈছিল ইয়াৰ অপচনসমূহ হৈছে 1671 1771 1683 আৰু 1662 এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ 1671 মনত ৰাখিব শৰাইঘাটৰ ৰণ 1671 চনত মোগল আৰু আহোমৰ মাজত সংঘটিত হৈছিল মোৰ এই ভিডিঅ'টো যদিহে আপুনি ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু প্ৰতিদিনে এনেধৰণৰ জিকে ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব নেক্সট কুৱেশ্যন নাম্বাৰ 6 প্ৰাচ্যৰ মুকুতাৰ বুলি কোন দেশক কোৱা হয় ইয়াৰ অপচনসমূহ হৈছে শ্ৰীলংকা নেপাল চীন আৰু ইণ্ডোনেছিয়া ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ শ্ৰীলংকা প্ৰাচ্যৰ মুকুতা বুলি শ্ৰীলংকাক কোৱা হয় নেক্সট কুৱেশ্যন নাম্বাৰ 7 কিমান চনত অসম ভাৰতৰ সাংবিধানিকভাৱে ৰাজ্য হৈছিল ইয়াৰ অপচনসমূহ হৈছে 1941 1948 1949 আৰু 1950 ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ ডি 1950 1950 চনত অসম ভাৰতৰ সাংবিধানিকভাৱে ৰাজ্য হৈছিল নেক্সট কুৱেশ্যন নাম্বাৰ 8 সংবিধানৰ কোনটো অনুচ্ছেদৰ ভাৰতৰ উপৰাষ্ট্ৰপতি নিৰ্বাচনৰ সৈতে সম্পৰ্কিত ইয়াৰ অপচনসমূহ হৈছে আৰ্টিকেল 55 আৰ্টিকেল 66 আৰ্টিকেল 52 আৰু আৰ্টিকেল 72 এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি আৰ্টিকেল 66 সংবিধানৰ 66তম অনুচ্ছেদৰ ভাৰতৰ উপৰাষ্ট্ৰপতি নিৰ্বাচনৰ সৈতে সম্পৰ্কিত নেক্সট কুৱেশ্যন নাম্বাৰ 9 আধুনিক যুগৰ মনু বুলি কাক জনা যায় ইয়াৰ অপচনসমূহ হৈছে ভগত সিং চৰ্দাৰ পেটেল মহাত্মা গান্ধী আৰু ভীমৰাও আম্বেদকাৰ এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ ডি ভীমৰাও আম্বেদকাৰ আধুনিক যুগৰ মনু বুলি ভীমৰাও আম্বেদকাৰক কোৱা হয় নেক্সট কুৱেশ্যন নাম্বাৰ 10 সংবিধান সভাৰ প্ৰথম বৈঠক কোন বছৰত অনুষ্ঠিত হৈছিল
ইয়াৰ অপশ্যনসমূহ হৈছে 1946, 1947, 1948 আৰু 1949। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ 1946। মনত ৰাখিব 1946 চনৰ 9 ডিচেম্বৰত নতুন দিল্লীত প্ৰথমবাৰৰ বাবে সংবিধানিক সভা বৈঠক অনুষ্ঠিত হৈছিল। আজি আপোনালোকলৈ আগবঢ়োৱা কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান কোনখন? ইয়াতো মই 4টাকৈ অপশ্যন দি ৰাখিছোঁ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কোনটো হয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। মোৰ আজি এই ভিডিঅ'টো ইমানখিনি আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদিহে প্ৰথমবাৰৰ বাবে মোৰ চেনেলত আহিছে এনেধৰণৰ ভিডিঅ'সমূহ যদি আগলৈ চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।